Good morning, my dear student. আজি মই তোমালোকক আমাৰ প্ৰথম চেপ্টাৰটোৰ যিটো অনুশীলনী আছে তাৰ কেইটামান গোটেইবোৰ মই নকওঁ তাৰ কেইটামান কুৱেশ্যন 5, 6, 7, 8 এটা বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যন কেইটা মই কৰিছোঁ আৰু বৰ্ডতো লিখি দিছোঁ আৰু মাজে মাজে ৰিয়েকশ্যন বিলাকৰ বিষয়ে তোমালোকক কৈ যাম ঠিক আছে মই তোমালোকক আজি 5 নম্বৰ 6 নম্বৰ 7 নম্বৰ 8 নম্বৰ এই কুৱেশ্যন এটা কৰি দিছোঁ যিকিটা কুৱেশ্যন বাকি থাকিব সেই কুৱেশ্যন এটা তোমালোকে কৰিবলৈ ট্ৰাই কৰিবা আৰু যদি নোৱাৰিলা তেতিয়াহ'লে মোলে কমেন্ট দিবা আৰু মই সেইকিটা কৰি দিম তোমালোকক ঠিক আছে প্ৰথম কুৱেশ্যনটো কিতাপতে আছে মই মাত্ৰ তাৰ মানে উত্তৰটো কৰি গৈছোঁ 5 নম্বৰ কুৱেশ্যনটোত আছে হাইড্ৰোজেন গেছে নাইট্ৰোজেনৰ সৈতে লগ হৈ এমোনিয়া প্ৰস্তুত কৰে আৰু প্ৰশ্নটো কৈছে কি কৰিবলৈ যে ৰাসায়নিক সমীকৰণটো সন্তুলন কৰা বা বেলেন্স কৰা ৰাসায়নিক সমীকৰণটো সন্তুলন কৰা বা বেলেন্স কৰা ঠিক আছে এতিয়া আমি লিখো হাইড্ৰোজেন গ্যাস গ্যাস বিলাকক আমি অণু আকাৰত লিখিব লাগে হাইড্ৰোজেন গেছৰ অণু H2 বুলি লিখিম হাইড্ৰোজেন গ্যাস আৰু নাইট্ৰোজেন গ্যাস hydrogen gas reacts with nitrogen gas hydrogen gas reacts with nitrogen gas so it produce what ammonia the ammonia to আমি লিখিম NH3 ammonia to লিখিছো আমি NH3 so hydrogen gas reacts with nitrogen and produce ammonia এই গ্যাস অ্যামোনিয়া গ্যাস বুলি কোৱা হয় তোমালোকে অ্যামোনিয়া গ্যাসটো নেদেখায় কিন্তু গ্যাসটোৰ গন্ধ পাইছে না যে ইউৰিনেল বিলাকত গলে যে পানী নমৰা ইউৰিনেল বিলাকত গলে আমি এটা গন্ধ পাওঁ যে কিবা এটা গ্যাসৰ গন্ধ নিশ্চয় হ'ব লাগিব সেই গ্যাসটো কি অন্য কোনো হয় সেই অ্যামোনিয়া গ্যাসটো তানে পাছাবত ইউৰিয়া থাকে আৰু পাছাব কৰাৰ পিছত পাছাব কৰা ঠাইডোখৰত বেক্টেৰিয়াই সেই ইউৰিয়াখিনি ভাঙি দি পেলাই এমোনিয়া গ্যাস প্ৰস্তুত কৰে আৰু তাৰে আমি গন্ধ পাওঁ যে এই ৰিয়েকচনটো আমি হাইড্ৰোজেনে নাইট্ৰোজেনৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰা দেখিলো ৰিয়েকচনটোত আমি এটা বেলেন্স সন্তুলিত কৰিবলৈ কৈছে বা বেলেন্স কৰিবলৈ কৈছে সো এইফালে হাইড্ৰোজেন দুটা আছে এইফালে নাইট্ৰোজেন দুটা আছে কিন্তু ইয়াত আছে নাইট্ৰোজেন এটা আৰু হাইড্ৰোজেন আছে তিনিটা গতিকে কি কৰিম এতিয়া আমি দুৰে পূৰণ কৰি দিছো বাৰু দুৰে পূৰণ কৰিলে নাইট্ৰোজেন দুটা পালো এইফালে ঠিকে আছে নাইট্ৰোজেন দুটা হ'ল কিন্তু হাইড্ৰোজেন 2 3 গুণ 6টা হ'ল নহয় গতিকে 6 হাইড্ৰোজেনক কৰিবলৈ অতি সহজ 3 ৰে মাল্টিপ্লাই কৰি দিয়া হা এতিয়া আমি দেখিলো যে হাইড্ৰোজেনক 3 ৰে মাল্টিপ্লাই কৰিলো হাইড্ৰোজেনক 3 ৰে পূৰণ কৰি দিলে আমি এটা ব্যালেন্স ইকুৱেশ্যন পাই গ'লো এটা ব্যালেন্স ইকুৱেশ্যন গতিকে এটো প্ৰথম কুৱেশ্যনটো হৈ গ'ল এনেকৈ আছিল এটো কুৱেশ্যন নম্বৰ 5 গো দেই কুৱেশ্যন নম্বৰ 5 কুৱেশ্যন নম্বৰ 5 আৰু এ নম্বৰ আচ্ছা দিয়া আমাৰ সন্তুলিত কৰিবলৈ কৈছিলে সন্তুলিত কৰি দিলো তাৰ লগত পুৰা কথা কিছুমান মই অৱশ্যে কৈছো আৰু এতিয়া আমি বি টো যাম হাইড্ৰোজেন সালফাইডে বায়ুত দাহিত হৈ পানী আৰু সালফাৰ ডাই অক্সাইড উৎপন্ন কৰে এটোৱে হাইড্ৰোজেন সালফাইড H2S এটা হাইড্ৰোজেন সালফাইড H2S এই হাইড্ৰোজেন সালফাইডে অক্সিজেন লগত ৰাসায়নিক বিক্ৰিয়া কৰে বায়ুত দাহিত কৰিলে হাইড্ৰোজেন সালফাইড বায়ুত দাহিত কৰিলে
মিনিং টু বায়ুতনো কি আছে অক্সিজেন গেছ আছে বা অক্সিজেন গেছে দহনত সহায় কৰে নহয় গতিকে বায়ুত দাহিত কৰিছো এইটো বায়ুত দাহিত কৰিলে না অক্সিজেন গেছ লগ লাগি গৈছে কি উৎপন্ন কৰিব বুলি কৈছে পানী আৰু সালফাৰ ডাই অক্সাইড গেছ উৎপন্ন কৰিব সালফাৰ ডাই অক্সাইড ডাই মানে দুই সালফাৰ ডাই অক্সাইড দুটা অক্সাইড সালফাৰ লগত দুটা অক্সিজেন আছে সালফাৰ ডাই অক্সাইড আৰু কি কৰিব পানী উৎপন্ন কৰিব ওয়াটাৰ ৰিয়েকচনটো এটো হল এতিয়া আমি ব্যালেন্স কৰিব লাগে এতিয়া চাও এইফালে হাইড্ৰোজেন কেটা আছে দুটা আছে সালফাৰ কেটা আছে এটা আছে অক্সিজেন কেটা আছে দুটা আছে গতিকে অক্সিজেন এইফালে দুইকে তিনটা তাৰমানে এইফালে অক্সিজেনৰ পৰিমাণ বেছি এইফালে মানে ভৰটো বেছি হ'ল অক্সিজেনটা বেছি হ'ল নহয় গতিকে এইফালে ভৰ বেছি এইফালে ভৰ কম হ'ল চোৱাচোন হাইড্ৰোজেন সালফাৰ আৰু অক্সিজেন দুটাহে আছে হাইড্ৰোজেন বাৰু এইফালে ঠিক তাতো দুটা আছে সালফাৰ এইফালৰ এটা আছে সেইফালৰ এটা আছে কিন্তু সেইফালে অক্সিজেনটা বেছি হোৱাৰ কাৰণে এইফালে গধুৰ নহল জানো যে ভৰৰ নিত্যতা সূত্ৰটো ই অনুসৰণ নকৰিব সেইটো কাৰণে দুইফালে সমান পৰিমাণৰ পৰমাণু দিবৰ কাৰণেও আৰু দুইফালে ভৰ সমান কৰিবৰ কাৰণেও আমি ব্যালেন্স কৰিবলগীয়া হয় গতিকে এই ব্যালেন্স কৰিবলৈ যাওঁতে আমি কি কৰিম যে দুইৰে এক পূৰণ কৰোঁ দুইৰে পূৰণ কৰিলোঁ কৰি অক্সিজেনক তিনিৰে পূৰণ কৰোঁ কৰিলোঁ আৰু এইফালে দুইৰে পূৰণ কৰোঁ আৰু এইফালে দুইৰে পূৰণ কৰোঁ এতিয়া হৈছে নে মন কৰচোন নাই হয় যদি আকৌ লিখিব লাগিব এ 2 2 4 4টা হাইড্ৰোজেন 2 2 4 4টা হাইড্ৰোজেন সালফাৰ দুটা অক্সিজেন কেটা হ'ব লাগিব চোৱাচোন এইপিনে 2 2 4টা আৰু হেতুৱে দুটা চাইডৱে 6টা হ'ব লাগিব so number of oxygen is 6 গতিকে 3 into 2 গতিকে number of oxygen 6 অৰ্থাৎ দুইফালে সমান সমান এটম আছে আৰু দুইফালে ভৰ সমান গতিকে কেমিক্যাল ইকুয়েশনটো ব্যালেন্স হৈ গ'ল ঠিক আছে এটা ব্যালেন্স কেমিক্যাল ইকুয়েশন এটা সোৱা মই অকমান ইংৰাজীত ক'ব বিচাৰিছো যে কোৱেশ্চনটো কৈছে ব্যালেন্স the following equation the equation is the hydrogen react with nitrogen and produce ammonia and balance the equation see the hydrogen plus nitrogen it produce ammonia so multiplying hydrogen by 3 we can get the balance equation this way multiply nitrogen ammonia by 2 then you can get equal number of atom on both sides and mass is also equal same way hydrogen sulfide reacts with oxygen and produce sulfur dioxide and water and by multiplying hydrogen sulfide by 2 and oxygen by 3 then you and sulfur dioxide by 2 and water by 2 you can get the balance equation this is the balance equation so count the atoms of both sides you will get 4 hydrogen so it is 4 hydrogen 2 into 2 4 hydrogen and 2 sulfur so here you have seen the 2 sulfur and there are 6 oxygen you can count there are 6 oxygen on on production site a production site to আমি সমান দেখিলো so mass is equal on both sides mass is equal on production side or product so number C barium chloride reacts with aluminum sulfate barium chloride
Valency of barium, barium or jujeta 2, chlorine jujeta 1. So, it whole barium chloride plus aluminum sulfate. Aluminum sulfate SO4 it is sulfate hobo. So, valence is jujeta aluminum or jujeta 3 gotike aluminum or jujeta sulfate group to jabo 3. Our sulfate group to jujeta kiman 2 aluminum lo jabo gotike aluminum sulfate or সংকেত to hoise Al2SO4 3 acha it reacts and produce aluminum chloride and barium sulfate. Aluminum chloride aluminum chloride aluminum jujeta 3 chlorine jabo chlorine jujeta 1 aluminum la hibo aro barium sulfate barium sulfate eti ami a chemical reaction to balance koribo lage. So reaction is barium chloride reacts with aluminum sulfate and produce aluminum chloride and barium sulfate. So the balance koribo karone ami barium chloride 3 multiply karo 3 multiply karo ঠিক আছে 3 multiply korilu aluminum sulfate aru aluminum chloride 2 multiply karo aru barium sulfate to barium sulfate 3 multiply korile 3 barium hoy gol odike yata ami 3 barium pabole 3 multiply karo de eta ami saosun bar equation to balance hoise nai se a side to reactant side to ami dekhilu je barium keta ase how many bariums are there barium tete ami dekhilu je barium 3 ta ase so barium yato ami dekhisu barium 3 ta ase chlorine keta hobo 3 into 2 6 ta chlorine ami dekhilu 2 into 6 chlorine 6 ta ase aluminum keta hobo 2 ta ঠিক আছে সালফেট গ্রুপ কেটা হবো 3 টা গতিকে SO4 3 গতিকে এটো SO4 3 টা SO4 টু গুটিটো এটা গতিকে ইয়াত SO4 3 টা আছে গতিকে দুইটা সাইডত এটমৰ নাম্বাৰ সমান হৈ গল আৰু মাস ইকুৱেল হৈ গল গতিকে এটো ইকুৱেচনটো ব্যালেন্স হৈ গল এটো হ'ব ব্যালেন্স ইকুৱেচন so barium chloride reacts with aluminum sulfate and produce aluminum chloride and barium sulfate. To balance the equation, we have to multiply barium chloride by 3 and aluminum chloride by 2 and barium sulfate by 3. And we have seen that there are 3 barium on both sides and 6 chlorine on both sides. So aluminum, there are 2 aluminum, therefore aluminum are also 2 and sulfate groups are also 3. So this is the balance equation. So number D. Potassium ধাতুৱে পানীৰ সৈতে ৰাসায়নিক বিক্ৰিয়া কৰি পানীৰ সৈতে ৰাসায়নিক বিক্ৰিয়া কৰি পটাছিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰোজেন গেছ উৎপন্ন কৰে D. Potassium ধাতু it is a highly reactive metal alkali ধাতু এটো potassium ধাতু বৰ সাংঘাতিক ধৰণে সক্ৰিয় এটা ধাতু এটো কিহৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰিব কৈছে যে পানীৰ সৈতে water আৰু কি প্ৰডিউস কৰিব কি উৎপন্ন কৰিব কৈছে যে potassium hydroxide KOH এইটো হাইড্ৰক্সিল গ্ৰুপ এটো থাকিলে বস্তুটো ক্ষাৰ হয় গতিকে এটো পটাছিয়াম হাইড্ৰক্সাইড OH গ্ৰুপটো ধাতুটোৰ লগত আছে গতিকে এটো ক্ষাৰ পটাছিয়াম হাইড্ৰক্সাইডটা ক্ষাৰ তীব্ৰ ক্ষাৰ আৰু উৎপন্ন কৰিব হাইড্ৰোজেন গেছ এতিয়া আমি দুইটা চাওঁচোন বাৰু
দুইফালে কিমান পদাৰ্থ আছে বেলেন্স কৰিবলগীয়া হ'ব পাৰে নে নোৱাৰে সেই কথাটো আমি চাওঁ পটাছিয়াম অন বোথ সাইড ইকুৱেল পটাছিয়াম এইফালে 1টা সেইফালে 1টা আছে হাইড্ৰোজেন দুটা আছে অক্সিজেন এটা আছে গতিকে আৰু কোনো সংখ্যাৰে পূৰণ কৰিবলগীয়া কথা নাই গতিকে এইটো বেলেন্স ইকুৱেশ্যন বেলেন্সটো হৈয়ে আছে গতিকে 5 নম্বৰ কুৱেশ্যন আমি ইতিমধ্যে সম্পূৰ্ণ কৰিছোঁ যে এইটো ক'লো যে potassium is a highly reactive metal is an alkali metal it reacts with water and produces potassium hydroxide and hydrogen gas so this is a balance equation which do not multiply any substance with any numericals because the atoms are equal on both sides হৈছে ইয়াৰ যদি খুজা থাকে তোমালোকে মোলৈ কমেন্ট দিবা এতিয়া আমি আহিম 6 নম্বৰ কুৱেশ্যন লৈ 6 নম্বৰ কুৱেশ্যনটো আমি সন্তুলিত কৰিবলৈ কৈছে যে কুৱেশ্যন নম্বৰ 6 asks us to balance equations are given যে ইকুৱেশ্যন বিলাক দিয়ে আছে সমীকৰণবোৰ দিয়ে আছে মাত্ৰ বেলেন্স কৰি দিলেই হ'ল যে প্ৰথমটো হৈছে nitric acid HNO3 plus calcium hydroxide question number 6 calcium hydroxide calcium যেটা 2 hydroxyl group to OH group to যেটা 1 গতিকে OH গ্ৰুপ যেটা ক্যালসিয়াম লৈ আছে ক্যালসিয়াম যেটা হাইড্ৰক্সিল গ্ৰুপ লৈ গৈছে গতিকে ইয়াত আমি এইটো এই নাইট্ৰজেন অক্সাইড এইটোৰ এইটোৰ যেটা সদায় 1 সেইকাৰণে হাইড্ৰোজেন যেটা 1 দুটা সমান আছে আৰু উৎপন্ন কৰিছে ক্যালসিয়াম নাইট্ৰেট calcium nitrate NO3 calcium যেটা 2 NO3 গ্ৰুপ আহিল NO3 গ্ৰুপৰ যেটা 1 আৰু উৎপন্ন কৰিব ওয়াটাৰ তে ইকুৱেশ্যনটো বেলেন্স কৰিব লাগে মই বেলেন্স কৰিয়ে থৈছো মাত্ৰ লিখি দিলে হ'ল এটা মাল্টিপ্লাই nitric acid by 2 and water by 2 water by 2 এতিয়া হাইড্ৰোজেন both side মিলিছা দেখেই দেখিবা হাইড্ৰোজেন দুটা এই দুটা হতে 4টা হাইড্ৰোজেন গতিকে হাইড্ৰোজেন 4টা আছে নাইট্ৰেট গ্ৰুপ দুটা হৈ গ'ল ইয়াতো তাৰ পিছত ক্যালসিয়াম এটা আছে অক্সিজেন দুটা হ'ব লাগে দুটা হৈ গ'ল দুটা আৰু এইফালে অক্সিজেন 6টা 2 3 6 7 8টা গতিকে 2 6 7 8 গতিকে দুটা সাইড সমান হয় ইকুৱেল এটম দুইফালে সমান এটম আছে নেক্সট কুৱেশ্যন আছে সোডিয়াম হাইড্ৰক্সাইড আৰু সালফিক এসিড কি আছে সোডিয়াম হাইড্ৰক্সাইড সালফিক এসিড
sulfuric acid, sodium sulfate. আৰু পানী water. এতিয়া কেনেকৈ বেলেন্স কৰিব লাগিব so multiply sodium hydroxide by 2 and water by 2. This is the balance equation. এইটোৱে balance equation হল sodium দুটা sodium হৈ গল water molecular 4টা হাইড্ৰোজেন আছে আৰু এটা অক্সিজেন তে 4টা হাইড্ৰোজেন আৰু এটা অক্সিজেন সালফেট গ্ৰুপটোত থকা অক্সিজেন বেলেগই গতিকে ব্যালেন্স হৈ গল ইকুয়েশনটো ব্যালেন্স হৈ গল অৰ্থাৎ ব্যালেন্স কৰিবৰ কাৰণে আমি কিছুমান সৰু সৰু সংখ্যা লব লাগে আৰু এই সৰু সৰু সংখ্যাবিলাক জিবলা সংখ্যা ললে নেকি দুইফালে সমান সমান পৰিমাণৰ পৰমাণুবিলাক ভাগ বতৰা হৈ যায় সেইটো সদায় লক্ষ্য কৰিব লাগে এইটো আসলতে কেইদিনমান অভ্যাস কৰিব লাগিব একেবিলাক ৰিএকচনকে অভ্যাস কৰি থাকিলে ব্যালেন্স কৰাটো হৈ যাব একেদিনাই আৰু ব্যালেন্স কৰিবলৈ যাবলৈ গলে মানে যথেষ্ট দেৰি লাগিব গতিকে ইকুয়েশন বিলাক লৈ কেইদিনমান একেবিলাক ইকুয়েশনকে লোৱা লাগে কেইদিনমান ইকুয়েশন বিলাক ব্যালেন্স কৰি থাকিলে মানে মনত হৈ যাব আৰু ব্যালেন্স কেনেকৈ কৰিব লাগে সেই কথাটো ঠিক হৈ যাব সন্তুলিত কেনেকৈ কৰিব লাগে তে ঠিক হৈ যাব C2 আহিব sodium chloride silver nitrate C আহিব sodium chloride তো আমি তোমালোকে সদায় চিনি পোৱা এইটো খাই আছা কমন সল্ট আমি সদায় খাওঁ সদায় আমি খাওঁই গতিকে এইটো হ'ল কমন সল্ট sodium chloride আৰু আছে silver nitrate silver Ag silver nitrate NO3 silver nitrate উৎপন্ন হ'ব silver chloride AgCl plus sodium nitrate NO3 এইটো ব্যালেন্স হৈ আছে দুইফালে আমি চকুৰে চাওঁতে আমি গম পাম সোডিয়াম দুইফালে সমান ডিস্ট্ৰিবিউশন আছে সমানে আছে ক্লোৰিন দুইফালে সমান আছে সিলভাৰ ক্লোৰাইডৰ লগত একে আছে কিয়নো সোডিয়ামৰ যিটা 1 ক্লোৰিনৰ যিটা 1 এটা সোডিয়াম আছে এটা ক্লোৰিন আছে সিলভাৰৰ যিটা 1 আৰু NO3 গ্ৰুপটোৰ যিটা 1 ইয়াৰ সবৰে যিটা 1 সেই কাৰণে আমি দেখিলো সবৰে এটা পৰৰ এটাকৈ পৰিছে সিলভাৰৰ এটা আছে ক্লোৰিন এটা আছে সিলভাৰ যিটা 1 ক্লোৰিনৰ যিটা 1 গতিকে যিটা 1 1 হৈছে সমান সমান লিখা না যায় সোডিয়াম নাইট্ৰেটৰ সোডিয়ামৰ যিটা 1 নাইট্ৰেট গ্ৰুপটোৰ যিটা 1 সমান সমান লেখা না যায় গতিকে ইয়াত আৰু কোনো সংখ্যাৰে পূৰণ কৰিবলগীয়া কথা নাই এই সন্তুলিত এটা সমীকৰণ ডি নম্বৰটো বেৰিয়াম ক্লোৰাইড বেৰিয়ামৰ যিটা 2 বেৰিয়াম যে মেটেল বেৰিয়ামটো এটা ধাতু ইয়াৰ যিটা 2 ক্লোৰিনটো নন মেটেল অধাতু ইয়াৰ যিটা 1 বেৰিয়াম ক্লোৰাইড প্লাস সালফাৰিক এসিড সকলো এসিডত হাইড্ৰোজেন থাকে হাইড্ৰোজেন সালফাৰিক এসিড এটো হাইড্ৰোজেন চেছ এটো নাইট্ৰিক এসিড ইয়াৰো হাইড্ৰোজেন আমি দেখিলো সকলো এসিডতে নাইট্ৰোজেন থাকে সালফাৰিক এসিড আৰু বেৰিয়াম সালফেটৰ হাইড্ৰক্লোৰিক এসিড উৎপন্ন কৰিলে বেৰিয়াম সালফেট আৰু হাইড্ৰক্লোৰিক এসিড উৎপন্ন কৰিলে এটো আচ্ছা ইয়াত আমি চাও বেৰিয়াম দুইফালে ইকুৱেল আছে সালফেট গ্ৰুপ ইকুৱেল আছে কিন্তু ক্লোৰিন এইফালে দুটা আছে hydrogen দুটা আছে so multiply hydrochloric acid by 2 and you get the balance equation যদি দুইফালে অকল হাইড্ৰক্লোৰিক এসিডক 2 ৰে মাল্টিপ্লাই কৰি দিলত আমি দুইফালে সমান সমান এটম দেখিলো ভৰ ইকুৱেল দেখিলো ভৰৰ নিত্যতা সূত্ৰও ফলো কৰিলে ভৰৰ নিত্যতা সূত্ৰও অনুসৰণ কৰিলে গতিকে
এইটো ব্যালেন্স ইকুয়েশনটো হৈ গ'ল তাৰ পিছত আছে 7 নম্বৰটো হা so barium chloride reacts with sulfuric acid barium chloride reacts with sulfuric acid and produce barium sulfate and hydrochloric acid here we have seen that barium sulfate number of barium and sulfate are equal on both sides and there are 2 chlorines and 2 hydrogen on a reactant side reactant and therefore we have to multiply hydrochloric acid by 2 to balance the equation to balance কৰিবলৈ আমি hydrochloric acid 2 ৰে multiply কৰিলে হৈ যায় এতিয়া আমি question number 7 to sum ইয়াত ৰাসায়নিক সমীকৰণবিলাক শব্দ সমীকৰণ হিচাপে লিখিছে গতিকে সন্তুলিত কৰিব লাগিব শব্দ সমীকৰণবিলাক সংকেতলৈ ৰূপান্তৰ কৰি ৰূপান্তৰ কৰাৰ পিছত তাক বেলেন্স কৰিব লাগিব ক্যালসিয়াম হাইড্ৰক্সাইড balance the following equation the equations are given in sound equation so we have to write the sound equation into symbol so calcium hydroxide is called calcium hydroxide symbol of calcium hydroxide CaOH say valency of calcium is 2 and valency of OH group is 1 therefore the valency due to exchange the valency we have to write OH 2 আমি এনেকৈ লিখিব লাগিব প্লাস carbon dioxide CO2 calcium carbonate and water produce calcium carbonate CaCO3 and water this is called slacked lime also the slacked lime reacts with carbon dioxide and produce calcium carbonate and water আৰু এতিয়া আমি এটো ব্যালেন্স কৰিব লাগে ব্যালেন্সটো মই লিখি থৈছো গতিকে লিখি থলে সহজ হয় গতিকে এইটো আৰু আমাৰ ব্যালেন্স কৰিব পটকো দৰকাৰ নাই দুইটা সাইড আমি মিলাই চাও ক্যালসিয়াম এফালে যেটো আছে সমান আছে হাইড্ৰোজেন থাকিব লাগে দুটাই আছে কা অক্সিজেনৰ পৰিমাণটো হ'ব 3 কে 4 গতিকে 4টা এটা ব্যালেন্স ইকুয়েশন গতিকে this is a balance equation আৰু এটা কোনো সংখ্যাৰ একা মাল্টিপ্লাই কৰিব দৰকাৰ নাই ব্যালেন্স হৈ থাকিলে মাল্টিপ্লাই কৰিব সংখ্যাবিলাকে মাল্টিপ্লাই কৰিব দৰকাৰ নাই ইয়াৰ পিছতো ইকুয়েশন আছে zinc plus silver nitrate zinc plus silver nitrate silver Ag nitrate NO3 silver valence of silver is 1 and valence of nitrate group is also 1 এই কারণে আমি ইয়ার ভ্যালেন্স কিটা না লেখো জিঙ্ক যেটা 2 হয় দেখে the zinc nitrate হবো সকে zinc nitrate then NO3 2 plus zinc nitrate
আৰু silver আমি এইখিনি এটা কথা কওঁ যে জিংকটো সিলভাৰতকৈ বেছি সক্ৰিয় জিংক ইজ more reactive than silver গতিকে সিলভাৰ নাইট্ৰেটৰ লৱণৰ পৰা জিংকে নিশ্চয় সিলভাৰটো অপহৰণ কৰিব গতিকে এইটো এটা অপহৰণ বিক্ৰিয়া ডিসপ্লেসমেন্ট ৰিএকশন গতিকে এই ডিসপ্লেসমেন্ট ৰিএকশনটো এতিয়া আমি বেলেন্স কৰিব লাগে কেনেকৈ বেলেন্স কৰিম কাক মাল্টিপ্লাই কৰিম সিলভাৰ নাইট্ৰেট 2 ৰে মাল্টিপ্লাই কৰা multiply silver nitrate by 2 গতিকে এতিয়া আমি সিলভাৰ কেটা দেখিলো গৈ দুটা দেখিলো গতিকে multiply silver by 2 এটা 2 silver 2 nitrate group আৰু zinc is 1 on both sides so এটো the balance equation হৈ গল যে আমি সিলভাৰ 2 ৰে মাল্টিপ্লাই কৰিলো আৰু সিলভাৰ নাইট্ৰেটক 2 ৰে মাল্টিপ্লাই কৰিলো কইলে দুই ফালে আমি ইকুৱেল ডিস্ট্ৰিবিউশন দেখিলো এটমৰ আচ্ছা এটমৰ ইকুৱেল ডিস্ট্ৰিবিউশন হলে মাসটো সদায় সমান থাকিব গতিকে এটো ব্যালেন্স হৈ গল তাৰ পিছত আছে সি এলুমিনিয়াম প্লাস কপাৰ ক্লোৰাইড এলুমিনিয়ামৰ যেটা তিনি এলুমিনিয়াম মেটেল এলুমিনিয়াম এটা ধাতু ইয়াৰ যেটা তিনি আৰু এলুমিনিয়াম কপাৰ ক্লোৰাইড CuCl2 copper chloride it produce the reaction produce what aluminum chloride and copper aluminum chloride Cl3 and copper আমি এটা কব পাৰো যে aluminum to বেছি সক্ৰিয় aluminum is more reactive than copper and সেই কাৰণে কি হয় যে কপাৰ ক্লোৰাইডৰ সলিউশনৰ পৰা এলুমিনিয়াম কপাৰটো ডিসপ্লেস কৰি দিব গতিকে এটা ডিসপ্লেসমেন্ট ৰিএকশন এটা প্ৰতিস্থাপন বিক্ৰিয়া তে ব্যালেন্স কৰিবলৈ হলে আমি ক্লোৰিনৰ ক্ষেত্ৰত দেখিছো যে ক্লোৰিনৰ তিনটা এফালে আহিছে বেছি হৈছে এফালে এটা বেছি হৈছে এফালে এটা ক্লোৰিন এলুমিনিয়াম ঠিকে আছে কপাৰ ঠিকে আছে কিন্তু এলুমিনিয়াম এটা ডিফাৰেন্স ঘটিছে ক্লোৰিন এটা ডিফাৰেন্স ঘটিছে গতিকে আমি এতিয়া 2 ৰে মাল্টিপ্লাই কৰো এলুমিনিয়ামক এলুমিনিয়াম দুটা হৈ গল 6টা ক্লোৰিন হল या 6টা ক্লোৰিন পাবলৈ আমি 3 ৰে মাল্টিপ্লাই কৰো কপাৰ 3 গতিকে কপাৰ 3টা 6টা ক্লোৰিন আৰু এলুমিনিয়াম দুটা আটকিলে ব্যালেন্স ইকুয়েশন হৈ গল so we have seen in this equation that aluminum reacted copper chloride and produced aluminum chloride and copper this is a displacement reaction because copper is displaced by aluminum so this is a displacement reaction and to balance we have to multiply aluminum by 2 and copper chloride by 3 and aluminum chloride by 2 and copper by 3 this way we can balance the equation and the last one of it 7 is the barium chloride plus potassium sulfate barium chloride as you know the valence of barium is 2 and valence of chlorine is 1 but the barium or jita chlorine le goise barium chloride potassium sulfate K2SO4 as you know the valence of potassium is 1 and valence of sulfate is 2 but the valence exchange hobo sulfate or valence potassium lahile potassium or valence sulfate to go etia the production is a barium sulfate and barium sulfate and potassium chloride K
Cl আমি চাওঁ যে পটাছিয়াম এফালে দুটা আছে এফালে ক্লোৰিন দুটা আছে বেলেন্স কৰি দিছোঁ বাৰু 2 ৰে মাল্টিপ্লাই কৰোঁ পটাছিয়াম ক্লোৰাইডক তে কি চাওঁ যে দুইফালে ক্লোৰিন আৰু পটাছিয়ামৰ পৰিমাণ সমান সমান হৈ গ'ল যেতিয়া আমি potassium chloride 2 ৰে multiply কৰিলো when we multiply potassium chloride by 2 and we have seen that there are equal number of chlorine and potassium on both sides and barium sulfate group to এটাই আছে আৰু barium এটাই গতিকে এটো ব্যালেন্স হৈ গৈছে so this is a balance equation এতিয়া আমি 8 নম্বৰটো লৈ যাম ইয়াতো আছে ইকুৱেশ্যন বিলাক সাউন্ড ইকুৱেশ্যন ইয়াক আমি সংকেতলৈ ৰূপান্তর কৰিব লাগিব প্ৰথম আছে ইয়া আছে পটাছিয়াম ব্ৰমাইড ইকুয়াছ ইয়াত এক অৱস্থাবোৰ লিখা আছে যে ইকুৱেশ্যন বিলাকৰ ইয়াত অৱস্থাবোৰ লিখি দিছে the first reaction is potassium bromide here we have seen there is a state of all substance the potassium bromide KBr Br bromine gotike potassium bromide aqueous ite pani ase potassium bromide plus barium iodide aqueous produce potassium iodide Ki aqueous and barium bromide the solid substance barium bromide is a solid substance এতিয়া ৰিঅ্যাকশনটো আমি প্ৰথমতে ৰিকগনাইজ কৰো যে কি ৰিঅ্যাকশন হ'ব কি কোন ধৰণৰ ৰিঅ্যাকশন হ'ব ডিসপ্লেসমেন্ট হ'ব নে সংযোজন বিক্ৰিয়া হ'ব নে বিয়োজন বিক্ৰিয়া হ'ব নে দ্বিঅপহৰণ বিক্ৰিয়া হ'ব কোনটো হ'ব এটা আমি দেখিম যে পটাছিয়াম আৰু বেৰিয়াম এইটা মেটালিক আয়ন পটাছিয়াম এটা মেটাল বেৰিয়ামো মেটাল ব্ৰোমিন আৰু আয়োডিন দুইটা 17 গ্ৰুপৰ এইটা হেলোজেন এটম গতিকে এইবিলাক আয়নীয় অৱস্থাত আছে গতিকে আয়নৰ বিনিময় ঘটিলে যে পটাছিয়ামৰ লগত ব্ৰোমিনৰ বেৰিয়ামৰ আকৌ পটাছিয়ামৰ লগত বেৰিয়ামৰ আয়োডিনৰ লগত ব্ৰোমিনৰ আয়নৰ বিনিময় ঘটিল গতিকে এটো ডাবল ৰিপ্লেসমেন্ট ৰিঅ্যাকশন ডাবল দ্বিঅপহৰণ ডাবল ডিসপ্লেসমেন্ট ৰিঅ্যাকশন দ্বিঅপহৰণ বিক্ৰিয়া গতিকে আমি চিনাক্ত কৰিলো যে এটো হল দ্বিঅপহৰণ বিক্ৰিয়া ৰিঅ্যাকশনটো আমি কলো কি বুলি যে এটো হল দ্বিঅপহৰণ বিক্ৰিয়া দ্বিঅপহৰণ বিক্ৰিয়া ডাবল ডিসপ্লেসমেন্ট ৰিঅ্যাকশন এটো ঠিক আছে এটা ব্যালেন্স কৰিব লাগে দুইফালে চাও এটা ব্যালেন্স কৰোঁতে আমি দেখিছো যে পটাছিয়াম এটা আয়োডিনটো দুটা আছে গতিকে পটাছিয়ামটো লগত আমি 2 পটাছিয়াম আয়োডিনৰ লগত 2 ৰে মাল্টিপ্লাই কৰিলো এতিয়া আকৌ এইফালে বেৰিয়ামৰ লগত ব্ৰোমিন দুটা আছে গতিকে 2 ৰে পটাছিয়াম ব্ৰোমাইড মাল্টিপ্লাই কৰো তেতিয়া চাও যে বেৰিয়াম দুটা আছে ইকুৱেল আছে আকৌ ব্ৰোমিন দুটা থাকিব লাগে ইকুৱেল আছে পটাছিয়াম দুটা থাকিব লাগে আয়োডিন দুটা থাকিব লাগে ইকুৱেল আছে
গতিকে ইটো ব্যালেন্স কৰা হৈ গৈছে This is double displacement reaction because to balance the equation we have to multiply potassium bromide by 2 and potassium iodide by 2 then we have the balance equation. Next, zinc carbonate zinc carbonate plus zinc carbonate solid zinc carbonate it produce zinc carbonate produce zinc oxide solid and carbon dioxide CO2 the gas zinc দুইটা সাইডৰ সমান আছে কাৰ্বন সমান আছে অক্সিজেন সমান আছে গতিকে এতিয়া আমি এটো ব্যালেন্স কৰিব কোনো দৰকাৰ নাই এটা ব্যালেন্স হৈ আছে অটোমেটিক ব্যালেন্স ইকুয়েশন এতিয়া এটা কথা মন কৰছন এটা সাবস্টেন্স যদি ভাগি গৈ দুটা বা তিনটা পদাৰ্থ উৎপন্ন কৰে তেনেহলে আমি তাক কওঁ বিয়োজন বিক্ৰিয়া গতিকে জিংক কাৰ্বনেট simply one substance it breaks into two other substances zinc oxide and carbon dioxide therefore we can say that this reaction is a decomposition reaction so easily we can say that this is a decomposition reaction because zinc carbonate breaks into two other substance zinc oxide and carbon dioxide so it is a decomposition reaction now number C now number C hydrogen reacts with chlorine hydrogen reacts with chlorine hydrogen is a gas chlorine is also gas this produce what hydrochloric acid hydrogen chloride hydrochloric acid this is also gas so on the reaction side we have seen that there are two hydrogen and two chlorine so we have to multiply hydrochloric acid by 2 to balance the equation then we find both sides are equal by multiplying hydrochloric acid by 2 যদি আমি হাইড্রোজেন এক প্রথম সাইডটোত আমি রিঅ্যাক্টেন্ট সাইডটোত বিক্রিয়ক সাইডটোত আমি হাইড্রোজেন দুটা দেখিলো ক্লোরিন দুটা দেখিলো আৰু প্ৰডিউস কৰিলে হাইড্রোক্লোরিক এসিড আৰু দুইটা হাইড্রোক্লোরিক এসিড দুইৰে মাল্টিপ্লাই কৰি দিলত আমি দুইটা সাইডত ইকুৱেল এটম দেখিলো মাস ইকুৱেল হৈ গল সো দিস ইকুয়েশন ইজ এ ব্যালেন্স ইকুয়েশন হল আৰু এতিয়া আমি টাইপ অফ ইকুয়েশন চাওচোন যদি দুটা পদাৰ্থ ইটোৱে হিটোৰ লগত কম্বাইন কৰি এটা পদাৰ্থ উৎপন্ন কৰে তেতিয়ালে আমি তে কম যে সংযোজন বিক্ৰিয়া এটো কি বুলি কম যে সংযোজন বিক্ৰিয়া কম্বিনেশন ৰিঅ্যাকশন যে আমি combination reaction or hangamate according to definition of combination reaction we have seen we know that if two substances react with each other and produce only one substance then that is called a combination reaction so we can say that this is a combination reaction
Now the last one. Magnesium plus hydrochloric acid. Magnesium plus hydrochloric acid. Magnesium definitely a solid substance. Hydrochloric acid, it is aqueous substance and produce what? Produce magnesium chloride. And hydrogen gas. Magnesium chloride aqueous and hydrogen gas, it is a gas. এতিয়া আমি দেখিলো যে ম্যাগনেসিয়াম ইট ইজ এ মেটাল, ম্যাগনেসিয়াম এটা ধাতু, যে হাইড্রোক্লোরিক এসিড ইজ এ এসিড, আৰু হাইড্রোক্লোরিক এসিডটো একুৱাছ ইজ জল, ইয়াত পানী আছে, পানীত দ্ৰৱীভূত হৈ আছে, আৰু ই প্ৰডিউচ কৰিছে কি ম্যাগনেসিয়াম ক্লোৰাইড। তোমালোকে জানা যে ম্যাগনেসিয়ামৰ যোজিতা 2, গতিকে ম্যাগনেসিয়ামৰ 2 যোজিতা ক্লোৰিনলৈ গুচি গৈছে, ক্লোৰিনৰ যোজিতা 1 ম্যাগনেসিয়ামলৈ আহিছে, আৰু হাইড্ৰোজেন প্ৰডিউচ হৈছে। যে ধাতুৱে যেতিয়া এচিডৰ লগত বিক্ৰিয়া কৰে তেতিয়া আমি এটা সাধাৰণ কথা জানো যে ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰিলে হাইড্ৰোজেন গেছ উৎপন্ন হয়। গতিকে সেই কথাটো এই ফলো কৰিছে যে all metals, when metals react with acid, it produce salt and hydrogen gas. So magnesium is a metal, it reacts with hydrochloric acid, therefore it produces magnesium chloride is the salt and hydrogen is the gas. The type of reaction. ঠিক আছে, তোমালোকে যদি কিবা প্ৰবলেম পোৱা তেতিয়াহ'লে মোক কমেণ্ট কৰি কৈ দিবা, মই সমাধান কৰিবলৈ চেষ্টা কৰিম। Thank you.